আৰু ইফালে অকল ব্লাউজ পিচ নে কি হৈছেগৈ মানে বাতি শেষ হ'ল আৰু এইটো সূতা আমি ইয়াত পোৱা নাই এতিয়া কিনিবলৈ আকৌ এই সূতা কিনিবলৈ গুৱাহাটী যাব লাগিব কিন্তু আকৌ এতিয়া গুৱাহাটীতো যোৱা হোৱা নাই ইফালে ব্লা মেখেলা আৰু ব্লাউজ পিচ হৈছে চাগৈ অঁ মেখেলা আৰু ব্লাউজ পিচ কোনোবাত যদি ল'ব বিচাৰে এনেকৈ কৈ ল'ব পাৰিব এইটো পিয়'ৰলি কটনত কৰা হৈছে অকল মেখেলা আৰু ব্লাউজ পিচ খুবেই ধুনীয়া কিন্তু আৰু এইটো হৈছে পিয়'ৰ মুগাৰ মেখেলাখন বনালোগৈ চাদৰকে বনাইছিলোঁ নাই নহ'ব ভাবিলোঁ যোৰাটোও বিচাৰি আছে চবেই সেইকাৰণে যোৰাকৈ এনেকৈ বনাই দিয়া হ'ল যদি ভাল পাইছে যোগাযোগ কৰিব পাৰিব ইয়াৰে আৰু এটা ডিজাইন বাৰু ইয়াৰো মেখেলাখন হ'ল একেই পেটাৰ্ণ ইয়াৰ ফুলটো অলপ বেলেগ বেলেগ ইফালে হৈছে মেখেলাখন ব্লাউজ পিছো আছে ইয়াৰ ভিতৰতে আপোনালোকে যদি ভাল পাইছে আমাক যোগাযোগ কৰিব পাৰে আৰু আমাৰ যোগাযোগৰ নম্বৰ হৈছে নাইন ছিক্স ছেভেন ডাবল জিৰ' টু ছেভেন জিৰ' এইট নাইন ডাবল থ্ৰী আৰু ইফালে হৈছে প্ৰিয় ছাৰ চিংগল মেখেলা আচলতে বাতিটো অকণমান বেয়া হৈ গ'ল সেইকাৰণে কেইটামান ফুলব চুলব চব কাটি কিনি এনেকৈ চিংগল মেখেলাকৈ আমি বনাবলগীয়া হৈ গ'ল এনেকুৱাকৈ বনাই থৈ দিছোঁ কোনোবাই যদি প্ৰয়োজন বুলি ভাবে ল'ব পাৰিব পৰবী বাইদেউক দিবলৈ আছে বাৰু নগাওঁ আৰু এনেকুৱা যোৰা এটাও ল'ব পাৰিব এইযোৰ হৈছে ফ্ৰেছৰ চইচাৰ মেখেলাখন হোৱা নাই হ'ব এতিয়া বনাই থকা হৈছে আৰু ইয়াৰ য়েল্ল' কালাৰটো যে বহুত ধুনীয়া লাগিছে যিটো দিশ দিছোঁ আমি য়েল্ল' কালাৰ এনেকুৱা ধুনীয়া য়েল্লো দিছোঁ ল'ব পাৰিব আপোনালোকে